কোনটা কি আসলে? तो हम जाने के बाद में हुआ है घटना तो, लेकिन बन को मालूम हुआ था रात को 11 बजे जब असमत जाके हमको बुलाए तब मालूम है। कौन सा समय में था टाइम? ना कौन सा समय में अभी तो एग्जैक्ट टाइम तो बता नहीं पाऊंगा, क्योंकि वो लोग गया था मेरा घर में 11 बजे तब पैसे से जाके बुलाए जी ऐसे ऐसे हो गया है, आपको फ़ोन लगाया लेकिन फ़ोन नहीं आ रहा था, आपका फ़ोन नहीं लग रहा था, तो नेटवर्क का प्रॉब्लम हो सकता है शायद। इसका घर कहाँ में है? इसका घर तो ऐसे बोलने क्या बोलते हैं असम तिनियाली नौगांव गुटीबाड़ी में है बोले। टोना नाम क्या है? नाम इसका रुबुल सैकिया। আপনি ঘর কত আছে এতে না শর্ট আপনি কেনা গম পালে দা মানুহ জানি আমাৰ ঘৰ মাটি বলে কানে তা কৈছে বাইদ বাইদ কিবা মু মানজন কি হৈ গৈছে কিবা মু মাইলে মাথা পিয়া পা মু মানজন কিবা হৈ গৈছে মেডিকেল লৈ যাওকছন এনে কৈছে আই কেনে তা মিছেছক তা মানুহ জানি আকো আমাক মাতিছে যে আইছে চাইছো তো কেনেকৈ মেডিকেলত যাওঁ, মানুহটো কিবাই হৈ গৈছে আকৌ নাই আকৌ সেইকাৰণে আকৌ এইটো টাইমতে গাড়ীও নাই, এখন গাড়ী আছে চাবি নাই একো নাই আমাৰ লগত, বি লোকৰ গাড়ী হয় কিহত লৈ যামনো, তা সেইফালে গ'লোঁ গাড়ী চাড়ী বিচাৰিছোঁ পোৱা নাই। কিমান সময়ত হৈছিলে তো টাইমটো নাজানো, 8টা বাজিছিলে নেকি কেলে সৌদা যাওঁতে 7:30টাতে যায়তো, তেতিয়াতো ভালেই আছিলে, আমি বি ইয়াতে পকৰী কিনিব আহিলোঁ ভালেই আছিলে বাইদে। ক'ৰ মানুহ হৈছিলে? ক'ৰ মানুহ হয় নাজানো নহয় এইটো, এতিয়াতো মানুহটো টঙানা বুলি কৈছে নহয় সেই মানুহকেইটাই, তাৰপিছতে মাইকীজনীকৰ এইফালে পাহাৰগাঁও কৈছে, এতিয়া মাইকী মানুহজনী নাই নেকি, ৰাতিতে পুলিচ লৈ গৈছিলে মেডিকেলত ট্ৰিটমেণ্ট কৰিবলৈ কাৰণে, কোনে চাব নহয় ইয়াতে, আমিও এতিয়া তিনিজন হৈ গ'লোঁ কিমান ৰখি থাকিম নহয় জানো, সেইকাৰণে আমি ঘৰত গুচি গ'লোঁ ৰাতি, দৰ্জাটো খোলা আছিলে এতিয়া কোনে তলা মাৰিলে নাজানো।